পদ্মশ্রী যাদব পাই আমি সকলোৱে চিনি পাওঁ কিন্তু জেমছ অফ আসামৰ আজিৰ এপিছডত আজি মই চিনাই কৰাই দিম পদ্মশ্রী হেমপ্রভা চুতীয়া বহুত এটা ধুনীয়া জাৰ্ণি আৰু আজি মোৰ ব্লগটো চাবলৈ হ'ব তেওঁৰ কাহিনী এগৰাকী আইতাই তাত বৈ বৈ নিজৰ কাম কৰি কৰি পদ্মশ্রী পাবলৈ সক্ষম হ'ল বহুত এটা ইনস্পাইৰিং জাৰ্ণি আইতাই নিজে কয় যে কোনো কাম সৰু বা ডাঙৰ নহয় মানুহে কাম কৰি যাওক আৰু কেতিয়াও ফল কি পাম সেইটো চিন্তা কৰিব নালাগে নিজৰ কৰ্ম কৰি যাওক যদি ৰাইজে ভাল পায় নিশ্চয় কিবা নহয় কিবা এটা এদিন আপোনালোকে পাবলৈ সক্ষম হ'ব তেনেকৈ নিজৰ কৰ্ম আইতাই কৰি গৈ থাকিলে কেতিয়াও নাভাবিলে যে মই কি পাম মোক কি দিব বুলি মই যেতিয়া গুণমালা তুলিবলৈ আৰম্ভ কৰোঁ তেতিয়া মানুহে বহুজনে বহু কথা কৈছিলে আৰু মোক এনেকুৱা কিছুমান কথাও কৈছিলে যে মানুহজনী পাগলী হ'ল আৰু বহু কথা লগতে এই পাগলী শব্দটো আহিছিলে আৰু তেতিয়া মই ভাবিছিলোঁ যে মই কিবা এটা বেয়া কামেই কৰিছোঁ নেকি তাৰপিছত মই নিজকে অলপ এবাৰ বিশ্লেষণ কৰি চালোঁ যে এইটো বেয়া কাম হ'ব নোৱাৰে আৰু তেনেধৰণে কৰিছিলোঁ তাৰপিছত ক্ৰমান্বয়ে লাহে লাহে ৰাইজৰ মাজলৈ কথাষাৰ ওলাই গ'ল আমাৰ সংবাদ মাধ্যমে মাধ্যমৰ জৰিয়তে তেতিয়া কিন্তু লাহেকৈ মানে মানুহৰ দৃষ্টিগোচৰ হ'ল তাৰপিছত ক্ৰমান্বয়ে ৰাইজে আদৰি ল'লে আৰু ৰাইজে যেতিয়া আদৰি ল'লে এটা সময়ত বিপুল সঁহাৰি পালোঁ আৰু তেতিয়া মই ভাবিছোঁ হয়তো মই যিধৰণে ভাবিছিলোঁ কামটো মই বাকচত এটাত ভৰাই থ'ম বুলি সেই কথাষাৰ মই এনেকুৱা ভাবিছোঁ যে ৰাইজে সম্পদ বুলি যেতিয়া ঘোষণা কৰিছে যে হেৰি আমাৰ অসমৰ সম্পদ হয় তেতিয়া মনত এটা ভাব হৈছে যে মই কিবা এটা ভাল কামেই কৰিছোঁ কিন্তু এনেকুৱা কথা ভবা নাছিলোঁ যে মই এই কামটোৰ জৰিয়তে যে মই পদ্মশ্রী পাম অসম গৌৰৱ পাম আৰু অসমৰ ৰাইজে এনেকৈ বিভিন্ন দল সংগঠনে মোক বঁটা প্ৰদান কৰিব সেইটো কথা মোৰ নাছিল কিন্তু ভাবিছোঁ যে বস্তুটো বেয়া কাম নহয় কিবা এটা ভাল কাম হৈছে এই কথাষাৰ মই অনুভৱ কৰিছিলোঁ আৰু তাৰপিছতে কিন্তু ইখনৰ পিছত সিখন গ্ৰন্থ তোলাৰ কথাটো হ'ল কি মোৰ তাঁতশালখনত খুব ভাল লাগে তাঁতশালখনত ভাল লগা কথাটো হ'ল কি এই তাঁতশালখনত তাৰমানে যিখনত মই ধৰ্মগ্ৰন্থ তুলিছোঁ ইয়াত বহি থাকিলে মোৰ কোনো দুৰ্চিন্তা নাহে দুখ ভাগৰ ভোক পিয়াহ টোপনি একোৱেই নাহে আৰু মই তাত ইমান মানে হেৰিকৈ বহি থাকিব পাৰোঁ সেইকাৰণে মই ভাবিলোঁ এই তাঁতশালখনত বহি ভাল লগাৰ কাৰণেহে মই ইখনৰ পিছত সিখন গ্ৰন্থ তুলিছোঁ মই ৰোগীয়া আছিলোঁ মূৰ ঘূৰাই কিবাকিবি হয় অনেক কিন্তু যেতিয়াই মই এই কামটো কৰিবলৈ ল'লোঁ তেতিয়াৰ পৰা সঁচা অৰ্থত ক'বলৈ গ'লে মোৰ দেহৰ পৰা সেই ৰোগ ব্যাধিবোৰ নাইকিয়া হ'ব কিন্তু আইতাৰ জাৰ্ণি আৰম্ভণি ইয়াৰ পৰা হ'ল এখন তাঁতশালৰ পৰা আৰু এই তাঁতশালখন আগতে যেনেকৈ তাঁত বৈছিল যোনখন শালত বৈছিল সেইখন শাল হয় এখন আজিৰ লগত মানে তুলনা যদি কৰোঁ বেলেগ হয় দেখিবলৈও বেলেগ হয় আৰু ছিষ্টেমটো অলপ বেলেগ হয় কিন্তু যেতিয়া তাঁতৰ শাল সৃষ্টি হৈছিলে এইখনহে সৃষ্টি হৈছিলে আৰু এইখন তাঁতশালতেই মানুহে আমাৰ মানুহে শিপিনীয়ে কাপোৰ বৈছিলে আৰু এইখন তাঁতশালে মূল তাঁতশাল আৰু এইখন তাঁতশালৰ পৰাই অনুকৰণ কৰি এতিয়ালৈকে বিভিন্ন যিবিলাক মেচিনাৰী শাল সৃষ্টি হৈছে কিন্তু এইখনক একেবাৰে বাদ দি কোনো মেচিনাৰী শাল সৃষ্টি হ'ব পৰা নাই এইখন তাঁতশালৰ পৰাই চব সৃষ্টি হৈছে গতিকেলৈ এইখন তাঁতশাল হ'ল আমাৰ অসমীয়াৰ চিনাকি আমাৰ অসমীয়াৰ বাপতি হাঁহোন সম্পত্তি এইটো কাৰণ আমাৰ অসমৰ সম্পত্তি হ'ল এইটো কাৰণ এই তাঁতশালখনে আমাক পৰিচয় দিয়ে আমাৰ তাঁতশালত যি মেখেলা চাদৰযোৰ ৰিহাখন চেলেংখন টঙালিখন গামোচাখন ইত্যাদি ইত্যাদি কাপোৰ আমাৰ এইখন তাঁতশালতেই প্ৰথম সৃষ্টি হৈছিলে এতিয়া আৰু মানে মেচিনৰ যুগত বিভিন্ন ধৰণে হৈছে এইটো কথাটো হ'ল কি মইতো কাঠিৰে বাছোঁ এইটো কাঠি মই ফুল বাচি থৈ এটা কাঠি মই বাচি থৈছোঁ এইটো সূতা শেষ হৈ গ'ল মোৰ কাৰণে মৰা নাই এক লাইনত প্ৰায় এঘণ্টা সময় লাগে এক লাইন আখৰত এইটোতো আৰু বহু হাজাৰ লাইন হৈছে গতিকেলৈ সময় বহুত লাগিছে বহুত মাহৰ আগত এবাৰ কৰিছোঁ প্ৰথম ব্লগ নহয় কিন্তু আকৌ এবাৰ কৰিছোঁ যিহেতু এইটো ইভেণ্টৰ বেলেগ হয় একদম স্পেচিয়েল ইভেণ্ট হয় সেইকাৰণে এতিয়া ভিতৰলৈ আহক এতিয়া যিসকলে নাই চোৱা তেওঁৰ এই যোনটো ৰুম দেখিছে নহয় এই ৰুম দেখিলে আপোনালোকে অবাক হৈ যাব যদি আপোনালোকে নাই চোৱা আগতে এয়া চাওকচোন এয়া গোটেই ৰুমটোত এই ৱাৰ্ডেৰে ভৰ্তি হৈ আছে আনকি ৰাখিবলৈ জেগা নাই এনেকৈ ৰাখিবলগীয়া হৈছে যিমান ধৰি লওক সম্ভাৱনা পাইছে আজিলৈকে এইফালে হৈছে অসম গৌৰৱ বঁটা চাওক এইফালে মেডেল আৰু এইফালে হৈছে চাৰ্টিফিকেট দেখিবলৈ এনেকুৱা মানে যেতিয়া অসম গৌৰৱৰ ধৰি লওক চাৰ্টিফিকেট দিয়া হয় এই ধৰণৰ এইটো পেকেজিঙত দিয়া হয় চাওক এই ধৰণৰ দিয়া হয় আৰু এইফালে মেডেল দেখিবলৈ এনেকুৱা সোণৰ আৰু এইফালে যোনটো আপোনালোকৰ পদ্মশ্ৰীৰ যোনটো চাৰ্টিফিকেট কমপ্লিটলি বেলেগ এই ধৰণত এনেধৰণত আৰু এইফালে মেডেল দুটা মেডেল দিয়া হয় এনেকৈ আৰু ভিতৰত যে দেখিছে এইটো হোৱাইট গ'ল্ড হয় তেনেকৈ আমাৰ ৰাষ্ট্ৰীয় সংগীত এনেকৈ বৈ থোৱা আছে দেখিছে
আমাৰ ফ্লেগৰ কালাৰ সেফ্ৰন হোৱাইট এণ্ড গ্ৰীণ আৰু এই যদিও তাৰ ওচৰতে চাই এয়া হৈছে আমাৰ জাতীয় সংগীত এনেকৈ বৈ থোৱা আছে ধুনীয়াকৈ মই বনাবলৈ সেইখিনি সময়ত আৰ্থিক মোৰ বহুত অনাটন আছিলে আৰু এক কেজি সূতা কিনিবৰ কাৰণে মই মানে চিন্তা কৰিবলগীয়া হৈছিলে আৰু মুগা সূতা আৰু সেই এক কেজি সূতাৰে মই সেই গুণমালাখন মুগা সূতাৰে আৰম্ভ কৰিছিলোঁ আৰু সেইখনত সেই সময়ত 12,000 টকা আছিলে এক কেজি সূতাৰ দাম সেই সময়ত মোৰ 35,000 টকা তাত খৰচ হৈছিলে গোটেইখিনি হেৰি কৰি তাৰপিছতে এই এইখন সংস্কৃত গীতা এই সংস্কৃত গীতাভাগী ববৰ কাৰণে মোক ডিব্ৰুগড় কলেজৰ ডিব্ৰুগড়ৰ এগৰাকী মানে অৱসৰ সিহঁতি তেখেত হ'ল ডক্টৰ অনুমা শৰ্মা তেখেতে মোক এই গোটেই কাপোৰখন ববৰ কাৰণে এই সূতাৰ দামটো তেখেতে দিছিলে তাৰপিছতে এইখন ইংৰাজী ভাগৱত গীতা এইখন ববৰ কাৰণেও মোৰ সেই একেই আৰ্থিক অনাটনৰ কাৰণে মই ৰৈ যাবলগীয়া হৈছিলে এইখনৰ কাৰণে প্ৰথম আৰম্ভ কৰিবৰ কাৰণে যোৰহাটৰ ডাক্তৰ বুদ্ধদেৱ দত্ত এজন চিকিৎসক আছিলে তেখেত তেখেতে মোক প্ৰথম সূতাখিনি কিনিবৰ কাৰণে 50,000 টকা এটা মোক সহায় কৰিছিলে আৰু এইখনত প্ৰায় মোৰ 1,00,000 টকা খৰচ হৈছে ইংৰাজী গীতাভাগীত আৰু এই সংস্কৃত গীতাভাগীত প্ৰায় 80,000 টকা খৰচ হৈছে নাম ঘোষাখনৰ কথাটো হ'ল কি সেইটো দিকত মই মানে দিকটোহে মই আছে মানে তেতিয়া 15,000 হ'লগৈ সূতা 30,000 টকা মই সূতা আনিছিলোঁ আৰু ঊলৰটো হিচাপ নাই যিটো বাণী বৈছোঁ এই বাণীটো মই ইয়াতো এইখনৰ সঠিক মই ক'ব নোৱাৰিম খৰচটো কেলে বাণী সূতাটো মই নিজে এৰি মুগা পুহি তাকৰি সূতা কাটি আৰু মই এই বাণীটো বৈছিলোঁ দিকটো এৰি সূতাই মুগা সূতাই হয় কিন্তু সেইখন 200 ফুট দৈৰ্ঘ্যৰ টকা পইচাৰ অভাৱত মই কিছু সময় থমকিও ৰ'বলগীয়া হয় কাৰণ সূতাটো বহুত দাম মোৰ সৰুৰ পৰাই এটা মানে এটা মন মানে মই কিবা এটা কৰাৰ কিবা এটা কৰা কি কৰা কথা কাৰণে মই চেষ্টা কৰিছিলোঁ পঢ়া শুনাটো চেষ্টা কৰিছিলোঁ কিন্তু তেনেধৰণে পঢ়া শুনাটো মই ঠিক বেয়া নাছিলোঁ কিন্তু কথা হ'ল কি আৰ্থিক অনাটনৰ কাৰণে মোৰ পঢ়াটো মই ৰৈ যাবলগীয়া হ'ল তাৰপিছত সাংসাৰিক দিশতো মোৰ এনেকুৱাই বাধা আহিলে সাংসাৰিক দিশতো মই আৰ্থিক অনাটনৰ কাৰণে মই একো কৰিব নোৱাৰা হ'লোঁ তাৰপিছত শেষৰ ফাললৈ 13 চনত এদিন হঠাতে মোৰ মনলৈ ভাৱ আহিছিল যে মই তাঁতশালত ধৰ্মগ্ৰন্থ তুলিব লাগে আৰু সেই কথাষাৰকেই মই হীৰত বান্ধি লৈ আৰু এই ধৰ্মগ্ৰন্থ তোলাৰ কাম হাতত ল'লোঁ তাৰপিছত প্ৰথম তৰুণ গগৈ মুখ্যমন্ত্ৰী হৈ থাকোঁতে তেখেতে মোক উৎসাহিত কৰিছে কাৰণ কেলে তেখেতে তেতিয়া মোক গুণমালাখনহে তুলি উলিয়াইছিলোঁ তেখেতে মোক তেতিয়া 15 চনতে 1,00,000 টকা এটা মোক সাহাৰ্য প্ৰদান কৰিছিলে আৰু সেই সৃষ্টিৰাজি সংৰক্ষণ কৰিম বুলিও তেখেতে কথা দিছিলে তাৰপিছত নামঘোষা মানে গীতা সংস্কৃত ইংৰাজী তেনেধৰণে বোৱা হ'ল আৰু এটা কথা মোৰ ভাল লাগে ক'বলৈ বিচাৰোঁ অসমৰ ৰাইজৰ এইটো মই কৰ্মহে কৰিছোঁ কিন্তু কৃতিত্বটো অসমৰ ৰাইজৰ এইকাৰণেই ক'ব বিচাৰিছোঁ আজি মই এই কামটো কৰাৰ কাৰণে অসমৰ ৰাইজে যদি আমাক আদৰি নল'লে হয় তেতিয়া হয়তো অসম চৰকাৰৰ চকুত হয়তো নপৰিলে হয় মইতো অসম চৰকাৰক বা ক'বলৈ নাযাওঁ কিন্তু অসমৰ ৰাইজে আদৰি ল'লে আৰু আদৰি লোৱাৰ মূলতে হ'ল কি আমাৰ সংবাদ মাধ্যম সংবাদ মাধ্যমৰ জৰিয়তে এই বস্তুটো প্ৰকাশ হোৱাৰ পিছত আমাৰ অসমৰ ৰাইজে দেখিলে অসমৰ ৰাইজে এই সৃষ্টিৰ আজি সম্পদ বুলি স্বীকৃতি প্ৰদান কৰিলে মই এটা কথাই সদায় কৈ আহিছোঁ ক'ম এতিয়াও ক'ম এই যিটো সন্মান এইটো অসমৰ ৰাইজক প্ৰেৰণাহে দিছে বুলি ভাবিছোঁ এইকাৰণেই ভাবোঁ যে কাম কেতিয়াও সৰু ডাঙৰ নহয় কাম কৰিলে মানুহে সফলতাৰে মানে নিষ্ঠাৰে সততাৰে বিশ্বাসেৰে যদি কৰে সেই কামত এদিন সফল হ'ব আৰু সেই সফল হোৱাটোৱেই এয়া কৃতিত্ব কিন্তু তেনেধৰণে কৰিব লাগিব আৰু তাৰেই ৰাইজক প্ৰেৰণা পাবৰ কাৰণে কৈছে যে তাত বৈও যদি পদ্মশ্ৰী সন্মান পাব পাৰে তেতিয়া অন্য কামতোতো পাব পাৰিব আৰু মই সেইকাৰণে মনে প্ৰাণে ভাবোঁ যে অসমৰ ৰাইজক প্ৰেৰণা যোগাইছে আৰু সেইকাৰণেই এই পদ্মশ্ৰী এই অসম গৌৰৱ নামটোহে মোৰ কিন্তু এই সন্মান অসমৰ ৰাইজৰ অসমৰ ৰাইজে সম্পদ বুলি স্বীকৃতি দিয়াৰ পিছত ভাৰত চৰকাৰ তথা অসম চৰকাৰে এই সম্পদ বুলি স্বীকৃতি প্ৰদান কৰিছে সেইকাৰণে এই সৃষ্টিৰ আজি মই যদি মোৰ ঘৰতে থৈ মই নষ্ট কৰোঁ সেইটোতো মোৰ বস্তু নহয় মোৰ হৈ থকা নাই গতিকেলৈ মই এভাগি সংগ্ৰহালয় বনোৱাৰ প্ৰয়াস কৰিছোঁ
আৰু এই সংগ্ৰহালয় ভাগি মই য'ত সৃষ্টি হৈছে ততেই বনাবলৈ বিচাৰিছোঁ। মই চানেকিবিহীনভাৱে কাপোৰত ফুল তোলাই হওক, আখৰ তোলাই হওক, যিকোনো মানে তাত চিহ্ন তুলিবলৈ হ'লে মই চানেকিবিহীনভাৱে কৰিব পাৰোঁ। কোনোবা যদি শিপিনী তেনেকুৱা ওলাই আহি আগবাঢ়ি আহে নিস্বাৰ্থভাৱে যে এই চানেকিবিহীনভাৱে কৰা কামো শিকিম বুলি, তেতিয়াহ'লে মই তেনেজন ব্যক্তিক সেই কলাটো মই শিকাব বিচাৰোঁ। এই তাঁতৰশালৰ জৰিয়তে বিশ্ব ব্ৰহ্মাণ্ডকো অংকিত কৰি তাঁতৰশালত চিনাকি কৰিব পাৰিব, সেইকাৰণে মই শিকাব বিচাৰোঁ। আপোনালোকৰ জৰিয়তে মই অসমবাসীক জনাব বিচাৰিছোঁ এই কথাষাৰ। মই তাঁতৰশালত যি কৰ্ম কৰিছিলোঁ অসমৰ ৰাইজে তথা অসম চৰকাৰ তথা ভাৰত চৰকাৰে মোক মৰম যাচিলে, দুটাকৈ সন্মানো আগবঢ়ালে, আৰু লগতে বিহুৰ শুভেচ্ছা জনাবৰ কাৰণে আমালৈ চৰকাৰৰ তৰফৰ পৰা এয়া গামোচা আমালৈ আগবঢ়াইছিলে। ইয়াৰ কাৰণে সঁচাকৈয়ে খুব ভাল লাগিছে, সুখ অনুভৱ কৰিছোঁ, লগতে গৌৰৱবোধ কৰিছোঁ চৰকাৰে যে আমালৈ ইমানখিনিলৈকে খবৰ ৰাখিছে। আৰু এতিয়াও জীয়ৰী হৈ আছে, বহুত বয়স হ'লে কৰিব পাৰিব কাম। এতিয়া মানে ধৰি লওক চশমা অকল বোৱা সময়তে চশমা ব্যৱহাৰ কৰে, নহ'লে চশমা ব্যৱহাৰে নকৰে, চকু পোৱাৰ কাৰণ ভাল হ'ব লাগিব, সেইটো মন কৰিবলগীয়া কথা। এয়াই আছিল আজি মোৰ ব্লগ। কমেণ্টছ নজনাব যে কেনেকুৱা লাগিল আজি মোৰ ব্লগটো চাই পিনে। আকৌ আমাৰ পদ্মশ্ৰী হেমপ্ৰভা চুতীয়া আইতাক লগ পাই কেনেকুৱা লাগিল সেইটো জনাব। সমাপ্ত কৰি দিছোঁ, সদায় দৰে সুখীতা মানুহ সুখী স্মাইল কৰি দিব, পজিটিভ থাকক। মই সময় গৈ আমাৰ আইতাৰ লগত চাইনিং অফ।